Keep all your game as a loss. Guys, hey guys. আজি সৰস্বতী পূজা আজি সৰস্বতী পূজা বুলি মই স্কুলত আহিলোঁ আৰু স্কুলত আহি মই বিভিন্ন ধৰণৰ লগবিলাক লগ পাইছোঁ মই বহুত সুখী হৈছোঁ বিভিন্ন ধৰণৰ কুৰ্তা কালাৰ দেখিছোঁ মই বহুত সুখী হৈছোঁ চ' লেট মি গিভ মাই ইণ্ট্ৰ' চ' হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল লেটছ ইনভাইট এন ইনচাইড পার্সন মই ব্লগ জেবি আজি মই ব্লগ দেখাবলৈ যাই আছোঁ সৰস্বতী পূজা ব্লগ চ' ভিডিঅ' দেখিব সোনকালে সৰস্বতী পূজা গাইজ স্কুলত চেলিব্ৰেশ্যন কৰিব লাগে স্কুলত চেলিব্ৰেশ্যন কৰিব লাগে नमन कुछ बोल दो यार तुम्हारा आसामी स्पेन बहुत है बोल दो अभी नहीं तुम बोलो डू एंड सब्सक्राइब बाल बाल फॉर मी उल्टा उल्टा बोला इसने ये जैसलमेर क्या है क्या था क्या था क्या था यथार्थ यथार्थ जैसलमेर हमारे तो हम यहाँ लड़ा गाइस मुर का मुझे ले ले से ना मारवाड़ी लड़ा है तो ना वाला किसान डू एडू मार की कूम ऋषभ एक्सपेक्टलियन आज आई गोल एक्सपेक्टलियन आज एडू डीपीएस और लड़ा ফটো নহয় ভিডিঅ' কি ক'বা কি ক'বা ভাল লাগিছে হেপী সৰস্বতী পূজা কৈ দিয়া চবকে ব্লেছ ইউ কিবা এটা কৈ দিয়া মোৰ ব্লগ চাইছো কি ক'বা কি ক'বা ভাল লাগিছে সৰস্বতী পূজা ৰিপাব্লিক ডে বান্দে মাতৰম এইফালে ঋষি আছে নিকি আছে ভাই কৰিলে আমাৰ মঞ্চত আজি এটা ল'ৰা আছে তনয় সিং গানিয়া বলো সৰস্বতী মাকা বাহন কিয় হে বলো সৰস্বতী মাকা বাহন হে উল্লু উল্লু ডাক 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 চল মাক ডাক আরে ব্লগ মে বানা রাও ব্রো স্বাদ স্বাদ জোরনে আর সরতি মার বাহন কি কো বাহন তো তোমার রাজা রাজা স্বাদ ইংলিশে কি কয় না না স্বাদ এ জপতান মেরি জান তেরে পে এর মে দিয়ে দাও মেরি কথা কই দিয়া সরস্বতী পূজা সরস্বতী পূজা হেভি হরসতী জুড়ে কো এই আর কি কো হেভি রিপাবলিক ডে বন্ধু নে শুনে জয় ভারত বন্দে মাতরম মেসেজ দিয়ে মই চিন্তি নকৰো রিপ্লাই নিজে একদম বিজি মানুহ এদিনে লগত থাকিব লাগে মানুহ নহলে মানুহ ভেলু নহয় কষ্ট বৈশ্য সন্মানি থাকে ল'ৰাটো লেভেল বহুত কি বিধে কি কৈ আছে তুমি হা হেপী সৰস্বতী পূজা বুলি কিবা এটা কৈছে কি ক'ম একো নাই আৰু হেপী সৰস্বতী এনেকৈ গুচি যাব ৰ'ব সৰস্বতী পূজা বুলি কিবা এটা কৈ দিয়া উৎকৰ্ষ ইজ ইয়াৰ উৎকৰ্ষ নৱৰোজ চে হাই সিমান দা একদম ফকৰ হৈছে এতিয়া পাল নাম ধৰিব মানে এই এনেকৈ লৈ কাজখিনি দিছা তুমি ধেই নৰেন্দ্ৰ অভিজিতা খিচিৰি বিলনীয়া কেনেকুৱা অনুভৱ তোমাৰ অনুভৱটো ভাল লাগিছে এইখন চাব পাৰে চ' ফাইনেলি খিচিৰি বিলাহী টক আৰু পায়স নিশিৰাজ কি ক'বা খাব ৰেডি অন্তৰীপ পল্লৱ এতিয়া আমি খাওঁ এতিয়া আমি খাম আপোনালোকে চাওঁ পল্লৱ মাতা
ইমান জলদি আহিছে ম্যাডাম মই কিবা আহি ও মাই গড আই ডোন্ট লুক সো গুড ইন এই পিনা হা ইমান ইমান দেরি মই কিবা আহিছে মই লাগ পোৱা দেখা পালো কাখন নাহে আজিকালি এডিটিউড হৈ গৈছে ওকে গাইস হাই ওয়েলকাম ব্যাক টু দ্য ইউটিউব চ্যানেল দিস ইজ জেবি এন্ড দিস ইজ রিগনানি কাশ্যপ আই হোপ ইউ অল আর গুড সো আজি সরস্বতী পূজা হয় আই হোপ আপনা লগে সবে আপনা লগে সবে আই গেস সবে ফুলাই ফুলাই গৈছে আজি বেসিকলি আজি বহুত ভাল দিন হয় সো গো হেড পূজা সূজা কৰক পূজা সূজা কৰক এণ্ড হোৱাট মোৰ টু চে সৰস্বতী মাৰ বাহনটো কি আই ন' সোৱান সোৱান আই ন' দেট কি বুলি কয় ৰাজা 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 বাট ইট সোৱান ৰাইট সো আই সৰ ফুটেজ খাই আছো তুমি নাই নাই কেছা লাগ কি কবা গৌৰৱ ভাল লাগিছে সৰস্বতী পূজা চাই আজি ফাৰ্ষ্ট টাইম ব্লগত গৌৰৱ ফাৰ্ষ্ট টাইম মই ইউটিউবত এইবিলাক কি আব্দুল কি দেখিছো এইবিলাক তুমি কাৰ কাৰ বেগ লৈ ফুৰিছা দেই বেয়া নালাগে ভাল লাগিছে এইটো কি কম আৰু ন' ৱৰ্ডছ বাই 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 হে গাইজ ভিডিওখিনি আছে এটা শর্ট এন্ড সিম্পল ভিডিও দেখাব ট্রাই করলো আর যদি আপনাকে ভিডিও চাই ভাল লাগে তাহলে লাইক করো শেয়ার করো সাবস্ক্রাইব করো মোদি চ্যানেল তো এটা লাভ করো নতুন ভিডিও নতুন দেখা করা তাহলে তারা বাই বাই